Hello everyone, welcome to Academia, myself Ankur. So in this video, we will discuss the question and answer of the chapter Kur. Tumalkor jitu glimpses of India, moi ate chapter 8 boli likhilo asolte, chapter number 7 hoy. Tor part 2 jitu Kur namor chapter asile, Lucas Abrolor. Tar ami aji etu video he jibla tumalkor textbookot question ase, khebla kor moi solution bilak koi dibo try korim. To yar agor video tot মই কুক নামৰ যিটো চেপ্টাৰ আছিলে তোমালোকৰ সেই চেপ্টাৰটো এটা এক্সপ্লেনেশ্যন দিছিলোঁ যদিহে তোমালোকে সেইটো চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাই ল'বা আৰু ইয়াৰ উপৰিও তোমালোকৰ সকলো চেপ্টাৰৰ তোমালোকৰ দুইখন টেক্সট বুকৰ সকলো চেপ্টাৰৰ ভিডিঅ' আমি আপলোড কৰি আছোঁ লগে লগে তোমালোকৰ গ্ৰেমেটিকেল কনচেপ্ট বা প্ৰশ্নোত্তৰবিলাকো আমি প্ৰশ্নবিলাকৰো আমি ভিডিঅ' আপলোড কৰি আছোঁ আৰু যিহেতু এইটো সময়ত তোমালোকৰ খুব একাডেমিক লষ্ট হৈছে কৰোনা ভাইৰাছৰ বাবে গতিকে এইখিনি তোমালোকৰ বাবে আমি চেষ্টা কৰিছোঁ তোমালোকে সেই সকলো ধৰণৰ ভিডিঅ' মানে চেপ্টাৰৰ ভিডিঅ' পাবৰ বাবে বা গ্ৰামাৰৰ বা কুৱেশ্যন এণ্ড আনচাৰৰ ভিডিঅ' পাবৰ বাবে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক পাই যাবা চ' আমি ষ্টাৰ্ট কৰোঁ তো ফাৰ্ষ্ট কুৱেশ্যনটো আছে কি ৱেৰ ইজ কুৰ্গ কুৰ্গৰ কথা আমি গম পাওঁ কুৰ্গ ক'ত আছিলে যে মিডিয়া বিটুইন মাইশ' এণ্ড দ্য কোষ্টেল টাউন অফ মাংগালোৰ তো চোৱা কুৰ্গ ইজ চৰি ইয়াতে সেইটো দাটো মোৰ থাকি গ'ল হা যেতিয়া ছুপাৰলেটিভ ডিগ্ৰী হয় তেতিয়া দাটো লিখি ল'ব লাগিব আমি কুৰ্গ ইজ দা সেইটো কৈ ল'বা হা কুৰ্গ ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটক ইট ইজ লোকেটেড মিডৱে বিটুইন মাইশ' এণ্ড দ্য কোষ্টেল টাউন অফ মাংগালোৰ হ'ল সেইটো দেন চোৱা হোৱাট ইজ দ্য ষ্টৰি এবাউট কডাভু পিপুলছ ডিচেণ্ট যে কডাভু পিপুল বা কুৰ্গীসকলৰ যিটো অৰিজিন বা যিটো মূল সেই বিষয়ে কি ষ্টৰি আছে কি ষ্টৰি আছিলে যে আলেকজেণ্ডাৰ আৰ্মিৰ এটা পাৰ্টি ইয়াতে ছেটল কৰিছিলে যেতিয়া ঘূৰি যাবলৈ তেওঁলোক অসমৰ্থ হৈছিলে হয়নে নহয় গতিকে আনচাৰটো চোৱা দেয়াৰ ইফ লিখিলোঁ মই টাইপ কৰোঁতে অকণমান খেলি মেলি হৈ গৈছে টাইপ কৰোঁতে তোমালোকে ঠিক কৰি ল'বা হা দেয়াৰ ইজ কৰি ল'বা তো দেয়াৰ ইজ এ বিলিভ ডেট কডাভু পিপুল আৰ অফ আৰবিক অৰিজিন যে আৰবিক অৰিজিনৰ বুলি কডাভু পিপুলসকলক কোৱা হয় আৰু এটা বিশ্বাস আছে সেই বুলি কোৱাৰ ইট ইজ ছেড ডেট এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভ টু চাউথ এণ্ড ছেটেল দেয়াৰ যে আলেকজেণ্ডাৰ আৰ্মিৰ এটা ভাগ ইয়াতে ছেটেল হৈছিলে দেয়াৰ কাষ্টমছ মাৰ্চিয়েল ট্ৰেডিশ্যনছ এণ্ড মেৰিয়াজ ৰিচুৱেলছ এণ্ড ৰিলিজিয়াছ ৰাইটছ অলৱেজ পৰ্ট্ৰে দ্য ফেক্ট ডেট দে আৰ ফ্ৰম আৰবিক অৰিজিন যে তেওঁলোকৰ যিবিলাক যুদ্ধ বিগ্ৰহৰ পৰম্পৰা যিবিলাক বৈবাহিক ৰীতি নীতি নীতি নিয়ম যিবিলাক ধৰ্মীয় নীতি নিয়ম সেইবিলাকে সদায় এইটো পৰ্ট্ৰে কৰে সদায় এইটো আমাক বুজায় যে দ্য ফেক্ট এইটো ফেক্ট বুজায় যে দে আৰ ফ্ৰম আৰবিক অৰিজিন তেওঁলোক আৰবীয় মূলৰ হয় তো আনচাৰটো মই আকৌ পঢ়ি দিছোঁ দে ইজ এ বিলিভ ডেট কডাভু পিপুল আৰ অফ আৰবিক অৰিজিন ইট ইজ ছেড ডেট পাৰ্ট অফ আলেকজেণ্ডাৰ আৰ্মি মুভ টু চাউথ এণ্ড ছেটল দেয়াৰ দে কাষ্টমছ মাৰ্চিয়েল ট্ৰেডিশ্যনছ এণ্ড মেৰিয়াজ ৰিচুৱেলছ এণ্ড ৰিলিজিয়াছ ৰাইটছ অলছ' পৰ্ট্ৰে দ্য ফেক্ট ডেট দে আৰ ফ্ৰম আৰবিক অৰিজিন হ'ল দেন কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট আৰ চম অফ থিংছ ইউ ন' এবাউট তলৰ কে তলত দুটা দি দিছে আমাক প্ৰথমতে দিছে যে তলৰবিলাকৰ বিষয়ে তুমি কি জানা প্ৰথমতে যে দ্য পিপুল অফ কুৰ্গ পিপুল কুৰ্গৰ মানুহবিলাকৰ বাবে আমি কি জানো যে দে আৰ ফায়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট হয়নে নহয় তেওঁলোক ফায়াৰ্চলি মানে কি হয় আচলতে ভয়ানক হয় কিন্তু ভয়ানক নহয় মানে আচৰিত ধৰণে তেওঁলোক স্বাধীন গতিকে আনচাৰটো চোৱা দ্য পিপুল অফ কুৰ্গ আৰ এ প্ৰাউড মাৰ্চিয়েল ৰেচ যে তেওঁলোক এটা গৰ্বিত যুঁজাৰু জাতি এণ্ড দে আৰ ফায়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট তেওঁলোক খুব স্বাধীন দে আৰ উমেন আৰ বিউটিফুল তেওঁলোকৰ মহিলাবিলাক খুব সুন্দৰ বা সুন্দৰী দে অলছ' হেভ এ গ্ৰেট ট্ৰেডিশ্যন অফ হস্পিটেলিটি তেওঁলোকৰ অতিথি পৰায়ণতা এটা মহান পৰম্পৰা আছে দে উড অফেন ৰিকাউণ্ট ষ্টৰিজ অফ ভেল অফ দেয়াৰ মেন ফল্কছ তেওঁলোকৰ যিবিলাক বীৰত্বৰ তেওঁলোকৰ মানুহৰ যিবিলাক বীৰত্বৰ কাহিনী আছে সেইবিলাক স্মৰণ কৰি খুব ভাল পায় তো আনচাৰটো আকৌ চাই লোৱা দ্য পিপুল অফ কুৰ্গ আৰ এ প্ৰাউড মাৰ্চিয়েল ৰেচ এণ্ড দে আৰ ফায়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট দে আৰ উমেন আৰ বিউটিফুল দে অলছ' হেভ এ গ্ৰেট ট্ৰেডিশ্যন অফ হস্পিটেলিটি দে উড অফেন ৰিকাউণ্ট ষ্টৰিজ অফ ভেল অফ দেয়াৰ মেন ফল্কছ কুৱেশ্যন নেক্সটটো চোৱা মেইন ক্ৰপ অফ কুক কি জানো আমি যে কফি প্লেণ্টেশ্যনটোৱে মেইন যিটো কফি হয় সেইটোৱে মেইন আচল প্ৰকৃত মানে মেইন ক্ৰপটো বুলি ভাবোঁ নাই মেইন শস্যটো বুলি ভাবোঁ গতিকে আনচাৰটো চোৱা দ্য ডেছক্ৰিপশ্যন অফ ৰিচনেছ অফ কফি প্লেণ্টেশ্যনছ ইণ্ডিকেটছ লিখিবা হা ইণ্ডিকেটছ ডেট দ্য কফি ইজ দ্য মেইন ক্ৰপ অফ কুক যে যিটো আমাৰ কি কয় কফি প্লেণ্টেশ্যনৰ ধনী বুলি যিটো ডেছক্ৰিপশ্যন দিছে চেপ্টাৰটোত বৰ্ণনা সেইটোৰ পৰা এইটো ইণ্ডিকেট কৰে এইটো বুজায় যে দ্য কফি ইজ দ্য মেইন ক্ৰপ অফ কুৰ্গ তো মই আনচাৰটো আকৌ কৈ দিছোঁ যে কফি হয় আটাইতকৈ প্ৰধান শস্যটো দ্য ডেছক্ৰিপশ্যন অফ ৰিচ অফ কফি প্লেণ্টেশ্যনছ দ্য ডেছক্ৰিপশ্যন অফ ৰিচনেছ অফ কফি প্লেণ্টেশ্যনছ ইণ্ডিকেটছ
that the coffee is the main crop of Coorg. Next one. The sports it offers to tourists. কেনেকুৱা ধৰণৰ খেল ধেমালি টুৰিষ্টসকলৰ বাবে অফাৰ কৰে? কি কি আছিলে? ৰক ক্লাইম্বিং, ৰেপেলিং, মাউণ্টেইন বাইকিং, সেইবিলাক আছিলে নে? ৰিভাৰ ৰাফ্টিং? গতিকে আনচাৰটো চোৱা, দ্য স্পৰ্টছ ডেট ইট অফাৰ্ছ টু দ্য টুৰিষ্টছ আৰ, যে টুৰিষ্টসকলক যিবিলাক খেল অফাৰ কৰে সেইবিলাক হৈছে ৰিভাৰ ৰাফ্টিং, কেনয়িং, ৰক ক্লাইম্বিং, ৰেপেলিং এণ্ড মাউণ্টেইন বাইকিং। যিহেতু এইকেইটাৰ স্পেলিংকেইটা তোমালোকৰ খুব খেলি মেলি লাগিব পাৰে, গতিকে সেইকেইটা খুব দুবাৰ তিনিবাৰ চাৰিবাৰ লিখি ভালদৰে কৰি ল'বা, নহ'লে পৰীক্ষাত খেলি মেলি লাগিব পাৰে। নেক্সট ওৱান, দ্য এনিমেলছ ইউ আৰ লাইকলি টু চি ইন কুৰ্গ, কুৰ্গত কেনেকুৱা ধৰণৰ এনিমেলছ পাবা? কি কি আছিলে? মাকাউক্স, মালাবৰ স্কুৱেলছ, লেংগুৰ্জ এণ্ড স্লেণ্ডাৰ লুইজ আৰ ৱাইডলি ফাউণ্ড ইন কুৰ্গ। যে মাকাউক্স, মালাবৰ স্কুৱেল, লেংগুৰ্জ, স্লেণ্ডাৰ লুইজ সেইবিলাক কুৰ্গত প্ৰচুৰ পৰিমাণে পোৱা যায়। এপাৰ্ট ফ্ৰম দেম ৱাইল্ড এলিফেণ্টছ আৰ অলছ' ফাউণ্ড, আৰু ইয়াৰ উপৰিও বনৰীয়া হাতীও তাত পোৱা যায়। মই আনচাৰটো আকৌ পঢ়ি দিছোঁ, মাকাউক্স, মালাবৰ স্কুৱেলছ, লেংগুৰ্জ এণ্ড স্লেণ্ডাৰ লুইজ আৰ ৱাইডলি ফাউণ্ড ইন কুৰ্গ। এপাৰ্ট ফ্ৰম দেম ৱাইল্ড এলিফেণ্টছ আৰ অলছ' ফাউণ্ড। দেন ইটছ ডিষ্টেঞ্চ ফ্ৰম বাংগালোৰ এণ্ড হাউ টু গেট দেয়াৰ, যে বাংগালোৰৰ পৰা ইয়াৰ যিটো ডিষ্টেঞ্চ আছে সেইটো সুধিছে, সেইটো তোমালোকৰ চেপ্টাৰৰ তলত দি দিয়া হৈছিলে, তো সেইটো আমাক সুধিছে, মই তোমালোকক দি দিছোঁ। চোৱা, কুৰ্গ ইজ 250-260 কিলোমিটাৰ্ছ এৱে ফ্ৰম বাংগালোৰ এণ্ড মাইচুৰ, যে বাংগালোৰ আৰু মাইচুৰৰ পৰা কুৰ্গ 250-260 কিলোমিটাৰমান দূৰ হ'ব। দেয়াৰ ইজ গুড ট্ৰেইন কানেক্টিভিটি বিটুইন মাইচুৰ এণ্ড কুৰ্গ, মাইচুৰ আৰু কুৰ্গৰ মাজত খুব সুন্দৰ ট্ৰেইনৰ ব্যৱস্থাপনা আছে। হা, ফ্ৰম বাংগালোৰ বাছ ছাৰ্ভিচেছ আৰ এভেইলেবল, বাংগালোৰৰ পৰা বাছ সেৱা এভেইলেবল। ফ্ৰম দ্য ৰেষ্ট অফ ইণ্ডিয়া এনিবডি কেন ৰিচ বাংগালোৰ এয়াৰপৰ্ট বাই ফ্লাইট এণ্ড প্ৰচিড টুৱাৰ্ডছ কুৰ্গ, আৰু ভাৰতবৰ্ষৰ যিকোনো ঠাইৰ পৰা বাংগালোৰলৈ এয়াৰপৰ্টেৰে আহিব পাৰে আৰু কি কৈছে, প্ৰচিড টুৱাৰ্ডছ কুৰ্গ, আৰু কুৰ্গলৈ যাব পাৰে। এতিয়া চোৱা, আকৌ এবাৰ পঢ়ি দিছোঁ মই, কুৰ্গ ইজ 250-260 কিলোমিটাৰ্ছ এৱে ফ্ৰম বাংগালোৰ এণ্ড মাইচুৰ, দেয়াৰ ইজ গুড ট্ৰেইন কানেক্টিভিটি বিটুইন মাইচুৰ এণ্ড কুৰ্গ, ফ্ৰম বাংগালোৰ বাছ ছাৰ্ভিচেছ আৰ এভেইলেবল, ফ্ৰম দ্য ৰেষ্ট অফ ইণ্ডিয়া এনিবডি কেন ৰিচ বাংগালোৰ এয়াৰপৰ্ট বাই ফ্লাইট এণ্ড প্ৰচিড টুৱাৰ্ডছ কুৰ্গ। নেক্সট কুৱেশ্যনটো চোৱা, হিয়াৰ আৰ ছিক্স চেণ্টেঞ্চেছ উইথ চম ৱৰ্ডছ ইন আইটালিক্স, ফাইণ্ড ফ্ৰেজেছ ফ্ৰম দ্য টেক্সট ডেট হেভ চম ছেম মিনিং, লুক এট দ্য পেৰেগ্ৰাফছ ইণ্ডিকেটেড। সেই যিকেইটা আইটালিক্স কৈ দিয়া আছে সেইকেইটা মই আইটালিক্স কৰাৰ লগে লগে তোমালোকে পটক সোনকালে ধৰিব পৰাকৈ মই ৰেড কৰি দিছোঁ, আৰু আমাক সুধিছে যে সেই যিকেইটা আইটালিক্স কৰা আছে, যিকেইটা বেকা কৰি লিখি দিয়া আছে, সেইকেইটাৰ মিনিংটো আমাৰ সেই ফ্ৰেজটোৱে কি মিন কৰিছে সেইটো আমাৰ কিতাপখনৰ পৰা বাছি আনিব কৈছে। হা, তো ডিউৰিং মনচুনছ ইট ৰেইন ছ' হেভিলি ডেট টুৰিষ্ট ডু নট ভিজিট কুৰ্গ, যে কুৰ্গত কুৰ্গ বৰষুণ দিয়াৰ বাবে কুৰ্গত বাৰিষা কালত ভ্ৰমণকাৰীসকলে ভ্ৰমণ নকৰে, সেইটো চেপ্টাৰটোত কি বুলি কোৱা হৈছে? সেইটো কোৱা হৈছে কিপ মেনি ভিজিটৰ্ছ এৱে, এই ডেট টুৰিষ্ট ডু নট ভিজিট কুৰ্গ ফ্ৰেজটোৱে কি বুজাইছে চেপ্টাৰটোত, কিপ মেনি ভিজিটৰ্ছ এৱে। আৰু গোটেই লাইনটো যদি আমি লিখোঁ তেতিয়া এনেকৈ লিখিব লাগিব, ডিউৰিং দ্য মনচুনছ ইট ফ'ৰ্চ এনাফ টু কিপ ইট মেনি ভিজিটৰ্ছ এৱে, গোটেই চেণ্টেঞ্চটো লিখিলে সেইটো লিখিব লাগিব, আৰু যদিহে তোমালোকে অকল ফ্ৰেজৰ মিনিংটো লিখিব বিচাৰা তেতিয়া সেই বোল্ড কৰি থোৱাকেইটা লিখিলেই হ'ব। নেক্সট চোৱা, চম পিপুল ছে ডেট আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড চাউথ এলং দ্য কোষ্ট এণ্ড ছেটেল দেয়াৰ, পেৰেগ্ৰাফ থ্ৰীত আছে, যে কিছুমান মানুহে কয় আলেকজেণ্ডাৰৰ আৰ্মিৰ এটা ভাগ দক্ষিণলৈ যাওঁতে ইয়াতে ছেটেল হৈ গৈছিলে, যে কিছুমান মানুহে কয় সেইটো কি বুলি চেপ্টাৰটো আছিলে, যে এজ ওৱান ষ্টৰী গ'জ আছিলে নে তেনেকৈ, তো চেপ্টাৰত থকা মতে মই চাইছোঁ এজ ওৱান ষ্টৰী গ'জ, সেই বোল্ড কৈ দিয়াটো লিখিলে হ'ব, আৰু গোটেই চেণ্টেঞ্চটো মই লিখি দিছোঁ। চোৱা, এজ ওৱান ষ্টৰী গ'জ এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড চাউথ এলং দ্য কোষ্ট এণ্ড ছেটেল হিয়ে হুৱেন ৰিটাৰ্ণ বিকেম ইমপ্ৰেক্টিকেল। হা, যেতিয়া এটা ষ্টৰী মতে, এটা মতবাদ মতে কি হয়, আলেকজেণ্ডাৰৰ আৰ্মিসকল দক্ষিণলৈ গৈ থাকোঁতে তেওঁলোকে যেতিয়া ঘূৰি যোৱাটো তেওঁলোকৰ বাবে মানে সহজে নুঠিছিলে, তেতিয়া তেওঁলোক কুৰ্গতে ছেটেল হৈ গৈছিলে। দেন দ্য কুৰ্গ পিপুল আৰ অলৱেজ ৰেডি টু টেল ষ্টৰিজ অফ দেয়াৰ ছনছ এণ্ড ফাদাৰ্ছ ভেলুৰ, যে তেওঁলোকৰ ল'ৰা ছোৱালীৰ দেউতাকৰ সেই বীৰত্বৰ সাধুবিলাক যে ক'বলৈ তেওঁলোকে খুব উৎসুক বা জানিবলৈ খুব জিজ্ঞাসু, সেইটো কি বুলি কোৱা হৈছে চেপ্টাৰটোত, সেইটো কোৱা হৈছে যে কি আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট, খুব উৎসুক তেওঁলোকে সেইবিলাক স্মৰণ কৰিবলৈ। আৰু গোটেই চেণ্টেঞ্চটো যদি লিখা হয় কি বুলি লিখিব লাগিব, কুৰ্গী হোম চাহেব এ ট্ৰেডিশ্যন অফ হস্পিটেলিটি, কুৰ্গী হোমবিলাকত এটা অতিথি পয়নতাৰ পৰম্পৰা আছে, এণ্ড দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট নিউমাৰেছ টেলছ অফ ভেলো ৰিলেটেড টু দেয়াৰ ছনছ এণ্ড ফাদাৰ্ছ, যে তেওঁলোকে তেওঁলোকৰ ছনছ এণ্ড ফাদাৰ্ছ, যে পিতৃ পুত্ৰ সেইবিলাকৰ যিবিলাক বীৰত্বৰ কাহিনী আছে সেইবিলাক স্মৰণ কৰি থাকিবলৈ খুব উৎসুক। নেক্সট ৱা, ইভেন পিপুল হু নৰ্মেলি লিড এণ্ড ইজি এণ্ড শ্ল' লাইফ গেট
স্মিটেন বাই দ্য হাই এনাৰ্জি এডভেঞ্চাৰ স্পৰ্টছ অফ কুক, যে সেই যিসকল এলেহুৱা মানুহ, যিসকল লেজি মানুহ, সেইসকল যে সেইসকলে যে নিজৰ জীৱনটোক দুঃসাহসিক ক্ৰিয়াৰ প্ৰতি কনভাৰ্ট কৰে, সেইটো চেপ্টাৰটোত কি বুলি কোৱা হৈছে? সেই আইটালিক্স কৰা কথাটো ইয়াতে বোল্ড কৰাটোৱে চেপ্টাৰটো বুজাইছে, ত' মই খুব পঢ়ি দিছোঁ চোৱা। দ্য মষ্ট লেইড বেক ইণ্ডিভিজুৱেলছ বিকম কনভাৰ্টছ টু, যে আটাইতকৈ এলেহুৱা মানুহবিলাকেও নিজৰ লাইফটোক কনভাৰ্টছ কৰে। গোটেই লাইনটো লিখিলে কি বুলি লিখিব লাগিব? দ্য মষ্ট লেইড বেক ইণ্ডিভিজুৱেলছ বিকমছ কনভাৰ্টছ টু দ্য লাইফ অফ হাই এনাৰ্জি এডভেঞ্চাৰ্ছ উইথ ৰিভাৰ ৰাফটিং, কেনুইং, ৰেপেলিং, ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং। নেক্সটটো চোৱা, দ্য থিয়ৰি অফ আৰবৰিজিন ইজ ছাপৰ্টেড বাই দ্য লং কোট উইথ এম্ব্ৰইডাৰ্ড ৰিষ্ট বেল্ট, চৰি ৱেষ্ট বেল্ট দে ৱেৰ, ব্ৰেক আপ থ্ৰীত আছে, যে ইজ ছাপৰ্টেড বাইটো চেপ্টাৰটোত কি বুলি কোৱা হৈছে? গ্ৰ'জ ছাপৰ্ট ফৰ্ম বুলি কোৱা হৈছে। গতিকে যিটো আৰব অৰিজিনৰ তেওঁলোকৰ মতবাদ, সেইটো কিহে সমৰ্থন কৰে? তেওঁলোকৰ কঁকালত মৰা সেই টঙালি দালৰ নিচিনা কুপিয়াখনে কৰে। গতিকে গোটেইটো লিখিবলৈ হ'লে কি হ'ব, যে দ্য থিয়ৰি অফ আৰব অৰিজিন গ্ৰ'জ ছাপৰ্ট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট বেল্ট ৱৰ্ণ বাই দ্য কদাভোজ, যে কদাভোজসকলে যে সেই কঁকালত এডাল টঙালিৰ নিচিনা কুপিয়া বুলি এখন মাৰে, সেইখনে তেওঁলোকৰ সেই আৰবীয় মূলৰ বুলি আৰবীয় মূলৰ হয় বুলি যিটো মতবাদ আছে সেইটোক সমৰ্থন কৰে। নেক্সটটো চোৱা, মাকাউকছ মালাবাৰ স্পাইৰেলছ অবজাৰ্ভ ইউ কেয়াৰফুলি ফ্ৰম দ্য ট্ৰী কেন পায়, গছৰ ওপৰৰ পৰা যে খুব ভালদৰে তোমাক চাই থাকিব মাকাউকছ আৰু স্কোৱাইলবিলাকে, সেইটো কি বুলি কোৱা হৈছে? কিপ এ ৱাটচফুল আই বুলি চেপ্টাৰটোত কোৱা হৈছে। আৰু গোটেই চেণ্টেন্সটো লিখিবলৈ হ'লে কি হ'ব? মাকাউকছ মালাবাৰ স্কোৱাইলছ লেংগুৱেজ এণ্ড স্লেণ্ডাৰ লৰিজ কিপ এ ৱাটচফুল আই ফ্ৰম দ্য ট্ৰী কেন পায়, গছৰ ওপৰৰ পৰা মালাবাৰ স্কোৱাইল, মাকাউকছ, লেংগুৱেজ আৰু স্লেণ্ডাৰ লৈছে, তোমাক এটা ধুনীয়াকৈ চাই থাকিব। হ'ল, সেইখিনি হৈ গ'ল তোমালোকৰ টেক্সট বুকত থকা দেন থিংকিং এবাউট দ্য লেংগুৱেজ যিখিনি আছে সেইখিনি চাম আমি এতিয়া। চাৰ্টিন ৱৰ্ডছ গ' টুগেডাৰ ছাচ ৱৰ্ড ফ্ৰেণ্ডছ আৰ কল্ড কলোকেশ্যনছ, যে কেতিয়াবা কি হয় দুটা ৱৰ্ড একেলগে বহোৱা হয় আৰু সিহঁতক কি বুলি কোৱা, সেই ৱৰ্ডৰ বন্ধু, শব্দৰ বন্ধু বুলি কৈছে, সেই দুটা ৱৰ্ড একেলগে থাকিলে তাক কি বুলি কোৱা হয়? কলোকেশ্যনছ। দ্য কলোকেশ্যনছ অফ এ ৱৰ্ড ইজ দ্য কোম্পেনি ইট কিপছ, যে কলোকেশ্যন মানে কি হয়, যে ৱৰ্ডৰ এটা কোম্পেনী, কেইবাটাও দুটা ৱৰ্ড থাকিব পাৰে, তিনিটা ৱৰ্ড থাকিব পাৰে, কেইবাটাও ৱৰ্ড লগ লাগি এটা যেতিয়া এটা অৰ্থ বুজায় তাক কোৱা হয় কলোকেশ্যনছ। এতিয়া দিছে চোৱা তোমাক, ফৰ এক্সাম্পল লুক এট দ্য পেয়াৰ চেণ্টেঞ্চেছ প্ৰেজেছ বিলো হুইচ ইজ এ কমন কলোকেশ্যনছ এণ্ড হুইচ ইজ ওৱান অড ষ্ট্ৰাইক দ্য আই, এইটো নালাগে কৰিব, কোনটো অড হয় সেইটো বাছি উলিয়াবলৈ কৈছে আমাক। নেক্সট কুৱেশ্যন এটা দিছে চোৱা, হিয়াৰ আৰ চম নাউন্স ফৰ্ম অফ দ্য টিক্স, আৰু কি কৈছে, ৱৰ্ক উইথ পাৰ্টনাৰ ডিছকাছ হুইচ অফ দ্য নাউন্স কেন কলোকেট উইথ হুইচ অফ দ্য এডজেক্টিভছ গিভেন বিলো দ্য ফাৰ্ষ্ট ওৱান হেজ বিন ডান ফৰ ইউ, যে নাউন এটাই এডজেক্টিভ এটাৰ লগত লগ লাগি কলোকেশ্যন কৰে, বা আমি কলোকেশ্যন কৰোঁ নাউন এটাকে এডজেক্টিভ এটাকে লগ লগাই। এতিয়া আমাক ইয়াতে কেতিয়াবা কিছুমান দি দিছে, কালচাৰ মানে সংস্কৃতি, মংকছ মানে সাধু, ছাৰপ্ৰাইজ, ছাৰপ্ৰাইজটো গম পাইছে তোমালোকে ছাৰপ্ৰাইজ হোৱা, এক্সপিৰিয়েঞ্চ, অভিজ্ঞতা, ৱেডাৰ, বতৰ, ট্ৰেডিশ্যনছ, সেইবিলাক হৈছে নাউন বিশেষ্য পদ। আৰু তলত আমাক কিছুমান এডজেক্টিভো দিছে, ইউনিক, বিৰল, টেৰিবল, ভয়ানক, যিটোৱে বিশেষ্য পদৰ দুগুণ বুজায় সেইটো বিশেষণ বা এডজেক্টিভ, হয়নে নহয়? ইউনিক, টেৰিবল, আনফৰগেটেবল, পাহৰিব নোৱাৰা, ছিৰিয়াছ, গহীন, এনচিয়েট, পুৰণা, ৱাইড, ডাঙৰ, ছাডেন, হঠাতে। গতিকে এই নাউনকেইটাৰ লগত কোনকেইটা এডজেক্টিভ লগ লগালে এপ্ৰপ্ৰিয়েট হ'ব সেইটো আমাক কৈ দিব কৈছে, আমাক কৈও দিছে এটা, কালচাৰ, ইউনিক কালচাৰ, এনচিয়েণ্ট কালচাৰ, মানে বিৰল সংস্কৃতি বা ৰেয়াৰ সংস্কৃতি আৰু পৌৰাণিক সংস্কৃতি। এতিয়া তেনেকৈ মংকছ, ছাৰপ্ৰাইজ, এক্সপিৰিয়েঞ্চ, ৱেডাৰ, ট্ৰেডিশ্যন, সেইকেইটা কৰিলে কি হ'ব? মই আনচাৰটো কৈ দিছোঁ তোমালোকে চোৱা, মংকছ, ছিৰিয়াছ মংকছ, যে গহীন সাধু লোক, হয়নে নহয়? মং ছিৰিয়াছ মংকছ নামৰ নাউনটোৰ লগত আমি ছিৰিয়াছ এডজেক্টিভটো এড কৰিছোঁ। দেন ছাৰপ্ৰাইজ নামৰ, ছাৰপ্ৰাইজৰ যিটো নাউন আছে সেইটোৰ লগত আমি কি কৰিম? ইউনিক, টেৰিবল, আনফৰগেটেবল, যে এটা বিৰল ছাৰপ্ৰাইজ হ'ব পাৰে, এটা ভয়ানক ছাৰপ্ৰাইজ হ'ব পাৰে, পাহৰিব নোৱাৰা ছাৰপ্ৰাইজো হ'ব পাৰে। ঠিক সেইদৰে অভিজ্ঞতা, যিটো এক্সপিৰিয়েঞ্চৰ নাউন আছে সেই এক্সপিৰিয়েঞ্চটোতো আমি লিখিম তেনেকৈ, ইউনিক এক্সপিৰিয়েঞ্চ, বিৰল অভিজ্ঞতা, টেৰিবল এক্সপিৰিয়েঞ্চ, ভয়ানক অভিজ্ঞতা, আনফৰগেটেবল এক্সপিৰিয়েঞ্চ, পাহৰিব নোৱাৰা অভিজ্ঞতা। ৱেডাৰ, বতৰ, বতৰটোৰ লগত আমি কেনেকুৱা কৰিম, কেনেকুৱা বতৰ হ'ব, ভয়ানক বতৰ হ'ব পাৰে, টেৰিবল ৱেডাৰ, গতিকে টেৰিবলটো এডজেক্টিভ, ৱেডাৰটো নাউন, ৱেডাৰটো নাউন। ট্ৰেডিশ্যনটো তেনেকৈ এটা নাউন হয়, কি কি এডজেক্টিভ লিখিব পাৰোঁ আমি? এনচিয়েণ্ট ট্ৰেডিশ্যন, ইউনিক ট্ৰেডিশ্যন, যে পৌৰাণিক পৰম্পৰা বা এনচিয়েণ্ট ট্ৰেডিশ্যন, সেই পৌৰাণিক পৰম্পৰাটোক এনচিয়েণ্ট ট্ৰেডিশ্যন বুলি কয়। দেন ইউনিক ট্ৰেডিশ্যন, যিটো বিৰল পৰম্পৰা হয় সেইটোক ইউনিক ট্ৰেডিশ্যন বুলি কোৱা হয়। গতিকে সেইখিনি আছিল তোমালোকৰ কুৰ্গ নামৰ চেপ্টাৰটোত থকা কুৱেশ্যনৰ কুৱেশ্যনবিলাক, আৰু মই তাৰ চলিউশ্যনবিলাক কৈ দিবলৈ ট্ৰাই কৰিলোঁ। আশা কৰিছোঁ তোমালোকৰ যথেষ্টখিনি সহায় হ'ব, আৰু যদি কিবা ডাউট থাকি যায় তেন্তে তোমালোকে প্লিজ
কমেন্ট বক্সত কমেন্ট কৰিবা, মই সেইবিলাক পাছৰ ভিডিঅ'বিলাকত ছল্ভ কৰিব ট্ৰাই কৰিম। চ' থেংক ইউ অল।